রং বহন্ত উৎসব আগবাইছে ফেয়ার এন্ড লাভলি সহযোগ করেছে এডিশন টি স্টার আগরবত্তি ক্যাপস ওয়েলস্টোন সাই আরএনএস একাডেমি আর ভরতরাজ রং বসন্ত উৎসব 2017 মাজলে জানাইছো পুনৰ স্বাগতম সহযোগিতা কৰিছে ওয়াইল্ডষ্টোন মানুহেটো লক্ষ্য কৰিবই স্টার আগৰবত্তি ক্যাপস অটো ক্লিন চিমনি এডিশন টি সাই আর এন এস একাডেমি এস্ট্রোলজার অসম সন্তান ভরতরাজ প্রিয় দর্শক সকল ইতিমধ্যে রং বসন্ত মঞ্চে লাভ কৰিছে তিনিজনক শ্রেষ্ঠ রং বসন্ত বিহুয়া আজি আৰম্ভ হ'ব চূড়ান্ত পৰ্যায়ৰ ৰং বসন্ত ৰাণী প্ৰতিযোগিতাসমূহ বহুকেইগৰাকী প্ৰতিযোগীৰ ভিতৰত পাঁচগৰাকী প্ৰতিযোগীক নিৰ্বাচিত কৰা হৈছিল দ্বিতীয় পৰ্যায়লৈ এই পাঁচগৰাকী প্ৰতিযোগীৰ ভিতৰত তিনিগৰাকী নিৰ্বাচিত হৈছে চূড়ান্ত পৰ্যায়লৈ এই প্ৰতিযোগিতাটো প্ৰত্যেকগৰাকী প্ৰতিযোগীয়ে বিচাৰক মণ্ডলীৰ পৰা একোজনকৈ বিচাৰকক গুৰু হিচাপে নিৰ্বাচিত কৰিছে কিন্তু এই গুৰুজনে তেওঁৰ শিষ্যক কোনো ধৰণৰ মূল্যাংকন কৰিব নোৱাৰিব তেনেহ'লে আহক পলম কৰোঁনো কিয় নহয়নে আমি আগবাঢ়ো চূড়ান্ত পৰ্যায়ৰ ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ মাজলৈ আৰু আমাৰ প্ৰথম প্ৰতিযোগী হৈছে দুলিয়াজানৰ মৌচুমিতাই কিন্তু মৌচুমিতায়ে লাভ কৰিছিল জীৱন ঘৰফলীয়াক নিজৰ গুৰু হিচাপে আহকচোন তেখেতৰ পৰা মৌচুমিতায়ে কি কি শিক্ষা লাভ কৰিলে আমি চাওঁ পলম নকৰি আমি আগবাঢ়ো প্ৰতিযোগিতাৰ মাজলৈ আৰু আমাৰ চূড়ান্ত পৰ্যায়ৰ ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ প্ৰথম প্ৰতিযোগী দুলিয়াজানৰ মৌচুমী তাই মোৰ জানে ৰঙিলি
মোর জানে পমিলি গাতে গা লাগিব গাতে গা লাগিব সাবি হে মোর জানে রঙিলি গাতে গা লাগিলে হে মোর জানে পমিলি সোণালি যৌবনর হে মোর জানে রঙিলি হে মোর জানে পমিলি মুকুতা সরিব মুকুতা সরিব সাবি নাম লৈ শিপিনী পিতাহী মাৰিছ এ তথাপিও লগালো মাতে চেলেং বাখৰৈ বগিজামু কৰে পাতে চেলেং বাখৰৈ বগিজামু কৰে বগিজামু কৰে
মৌসুমিতাই চূড়ান্ত পর্যায় গুরু হিসাবে লাভ করিলা জীবন ঘর ফলিয়া হয় উপকৃত হয়েছানে হয়েছো হয়েছে আর ভাবানে যে সেই শিক্ষাখিনি এতিয়া এই চূড়ান্ত পর্যায়ত তুমি সুন্দরভাবে তুমি সেই শিক্ষাখিনি লই এই মাত্র তুমি যেখিনি করিলা সেয়া বিচারকক সন্তুষ্ট করবলে যথেষ্ট বলে বিচারকে আচ্ছা বিচারকে জানে তথাপি তুমি আত্মবিশ্বাসী হয়নে হয় নিশ্চয় দর্শক সকল আমিও আত্মবিশ্বাসী কিন্তু এইখিনিতে বিচারকর কাষলে যাওয়ার আগতে লব লাগিব সমো বাণিজ্যিক বিরতি বিরতির পাছত পুনৰ ভতিম রং বসন্ত উৎসব 2017 মাজলে বিরতির পাছত পুনের স্বাগতম রং বসন্ত উৎসব 2017 মাজলে তেনেহলে দর্শক সকল আহক আমি প্রথমে আগবাড়ু বিচারকর কাষলে মই প্রথমে যাব বিচাৰিছো ভবেন্দ্রার কাষলে ভবেন্দা চূড়ান্ত পর্যায়ের কারণে নাকি তুমি কিছু পরিমাণে অকন সচকিত হয়ে পড়ছা তেনেকুৱা যেন লাগিছে আগরখিনি তুমি দিব পৰা নাই যেন লাগিছে বিহু নাম ফাঁকিয়ে কলে দেই বাকি নাচ সুন্দর হয়েছে বিহু নাম ফাঁকি সেই কথা খাই বড় মনো কষ্ট দিব আমার শুভেচ্ছা আছে সীমাবা আর চেষ্টা করা যিমান পাৰা ভঙ্গিমা অল্প বঢ়াই দিবা তেতিয়া নাচটো আৰু ধুনীয়া হ'ব বাকি তোমাৰ নাচত লাস্যতা আছে আহা কিছু আগতে আৰু আগতকৈ এতিয়া এতিয়া যিখিনি ভাল হৈছে নহয় আগতে আৰু পিছলৈ যেন আৰু ভাল হয় জীৱনদা আখৰা যেতিয়া কৰিছিলোঁ তেতিয়া এনেধৰণৰ ভুল হোৱা নাই মই যিমতে দিছিলোঁ সেইমতে লৈছা হয় আৰু সেইকাৰণে ময়ো আচলতে খামিতাত হৈ আছোঁ এজনী সুন্দৰ নাচনী হয় মোৰ হাতত পাইছোঁ তো মোৰ আশা আছে ধন্যবাদ ধন্যবাদ স্যার ধন্যবাদ মৌসুমী তাই বিচারক সকলে সুন্দরকে কলে তোমালে অশেষ শুভকামনা থাকিল ধন্যবাদ ধন্যবাদ তেনেহলে দর্শক সকল আহক এবার আমি মঞ্চলে আমন্ত্রণ করু চূড়ান্ত পর্যায়ের রং বসন্ত রানীর দ্বিতীয় গৰাকী প্রতিযোগী আর তেও হৈছে উত্তর লক্ষিমপুরের সোনিয়া শইকীয়া কিন্তু তার পূর্বে আহকসন চাও সোনিয়া শইকীয়ার গুরু ভবেন হাজরিকার পৰা তেওঁ কি কি শিক্ষা লাভ করিলে দর্শক সকল এয়া মঞ্চত উত্তর লক্ষিমপুরের সোনিয়া শইকীয়া
ঢেকিয়া নিতনু তিনি আঙুল নিতনু তিনি আঙুল বাহে যেতিয়া তোমালয় মাগন মনতে মোৰ পৰিব মনতে মোৰ পৰিব ৰাতি মোৰ টোপনি ৰাতি মোৰ টোপনি নাহে দৌড়ি যায় ঢুলি ওই চকু দুটা তেলে ওই নাক তো চেপেতা ওই জুতুলা ওই জুতুলি চুলি নাচনি কই দিয়া মনরে নাচনি কই দিয়া মনরে কই দিয়া মনরে কথা মাজতে যিজনী আনিবি মেখেলা ঐ ধুবলৈ পাবি অ চেনাইতি কৈ দিলো মনৰে কথা অ চেনাইতি কৈ দিলো মনৰে কৈ দিলো মনৰে কথা হিন্দি হিন্দি চাং ভোগে তই পাৰে হবা কেনেকৈ ইয়াত মৰম আছালৈ দিবা জানো সঁচাকৈ আছে যদি মোলৈ মন পিতাই খুটি চাবৰ মন পিতাই খুটি চাবৰ মন নহ'লে ঐ পলুৱাই পলুৱাই ঐ নিবৰে মন নহ'লে ঐ পলুৱাই পলুৱাই ঐ নিবৰে মন এই গা ধুই জিৰালে অ খালি কি চৰায়ে ও গছৰ চাজিৰা লে গৰু ঐ সৰুৰে পৰা অ তোমাক ভালে পাল ঐ এতিয়া কেনে
ভাবানে যে গুরুক তুমি সন্তুষ্ট করিলা বলি যিমানখিনি পাৰিছোঁ চেষ্টা কৰিছোঁ ছাৰে বহুতখিনি ভুল আঙুলিয়া দিছিল বাকী আৰু ভুলখিনি কৰিছা নেকি আকৌ শুধৰাবলৈ চেষ্টা কৰিছোঁ শুধৰাবলৈ চেষ্টা কৰিছা তেনেহ'লে দৰ্শকসকল বিচাৰকসকলৰ মনৰ কথাৰ আমি বুজ ল'ম কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ বিৰতিৰ পাছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017 মাজলৈ বিৰতিৰ পাছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017 মাজলৈ দৰ্শকসকল আহক পলম নকৰি আগবাঢ়ো বিচাৰকৰ কাষলৈ মই প্ৰথমে যাব বিচাৰিছোঁ জীৱনদাৰ ওচৰলৈ জীৱনদা হাজোকা ছাৰ বিচৰাৰ শিকোৱাৰ দৰে দিব পাৰিছানে ছাৰে সুন্দৰকৈ শিকাই দিছিল চেষ্টা কৰিলোঁ তোমাৰ তুমি নিজে কোৱা তোমাৰ আত্মবিশ্বাস কিমান আছে ছাৰে কোৱা কথাখিনি তুমি কিমান মানিলা মানিলোঁ সৰুখিনি তুমি শ্ৰান্তভাৱে আশা কৰিব পৰা নিশ্চয় ধন্যবাদ সীমাবা সুন্দৰ হৈছে নাচ ধন্যবাদ মঞ্চসুলভ ব্যক্তিত্ব আছে যেনেকুৱাই নহওক তোমাৰ আছে মানে ধুনীয়া ছোৱালী তুমি সেই হিচাপে আৰু অলপ লাস্যতা আনিলে আৰু ভাল লাগিব বাকী নাচ ঠিকেই আছে আগলৈ আশা কৰিছোঁ আৰু ভাল হওক ভৱেন্দা সুতুলি আগৰ দুটা পৰ্যায়ত বিহুৱতীয়ে বজোৱা নাছিলে মই শিকাইহে দিছোঁ যে সুতুলি বজাব লাগিব কিন্তু সুতুলি ব্যৱহাৰটো কৰিছে তেওঁ বিহুৱাজনে বজাইছে ভৱিষ্যতে তেওঁ মোক কথা দিছে যে ইয়াৰ পাছত তেওঁ বজাবই আৰু তেওঁ বজাই সেইটো এটা খুব ইতিবাচক দৃষ্টিয়ে লৈছে চূড়ান্ত পৰ্যায়ৰ পৰাও যাতে আৰু বহু দূৰ আগবাঢ়ি যাব পৰা তোমালৈ থাকিল অশেষ শুভকামনা ধন্যবাদ প্ৰিয় দৰ্শকসকল ইতিমধ্যে আপোনালোকে আমাৰ দুয়োগৰাকী প্ৰতিযোগী ক্ৰমে মৌচুমী তাই আৰু ছোনিয়া শইকীয়াৰ মাজত হোৱা তুমুল যুদ্ধখন প্ৰত্যক্ষ কৰিলে আছে গৈ কেৱল শেষগৰাকী প্ৰতিযোগী তেনেহ'লে পলম কৰোঁ কিয় আমাৰ শেষগৰাকী প্ৰতিযোগীক মঞ্চলৈ আমন্ত্ৰণ কৰোঁ আৰু তেওঁ হৈছে গুৱাহাটীৰ সংগীতা ৰাভা কিন্তু সংগীতা ৰাভাৰ গুৰু আছিল সীমা কাকতি আহকচোন চাওঁ সীমা কাকতিৰ পৰা সংগীতা ৰাভাই কি কি শিক্ষা ল'লে দৰ্শকসকল আহক পলম নকৰি মঞ্চলৈ আমন্ত্ৰণ কৰোঁ চূড়ান্ত পৰ্যায়ৰ ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ শেষগৰাকী প্ৰতিযোগী গুৱাহাটীৰ সংগীতা ৰাভা মারিলে ও না
নাচন ঐ ওলাই তই আহিবি ঐ ওলাই তই আহিবি ও নাচন ঐ দুয়োয়ে কেলগে ঐ দুয়োয়ে কেলগে যা সঁচাকৈ খুব ভাল লাগিল। ধন্যবাদ। প্ৰথমে অভিনন্দন চূড়ান্ত পৰ্যায়লৈ বাছনি হোৱাৰ বাবে। ধন্যবাদ। সীমা কাকতি বাইদেউৰ দৰে এগৰাকী বিহুৱতী, তোমাৰ গুৰু, কেনেকুৱা লাগিল? কিবা অলপ পাৰ্থক্য অনুভৱ কৰিলানে
এই চূড়ান্ত পৰ্যায়ত প্ৰতিযোগিতা কৰি তেখেতে মোক যিখিনি শিকাই দিছিলে পাৰোঁ মই নোৱাৰোঁ মই চেষ্টা চলাইছোঁ কৰিবলৈ সেইখিনি এতিয়া বিচাৰকে ক'ব নিশ্চয় আৰু তুমি নাচি থাকোঁতেও সীমা বাইদেউক মন কৰিছিলোঁ সন্তোষজনক এটা হাঁহি মাৰি আছিলে পিছে আমাৰ বাকী দুয়োগৰাকী বিচাৰকসকল কিমান সন্তুষ্ট হ'ল সেয়া আমি জানিম কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ বিৰতিৰ পাছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ তেনেহ'লে পলম নকৰি আগবাঢ়ো বিচাৰকৰ কাষলৈ মই প্ৰথমে যাব বিচাৰিছোঁ জীৱনদাৰ কাষলৈ জীৱনদা নাচ ভাল হৈছে ধন্যবাদ ছাৰ যদিও ভাল তাৰ ভিতৰত এটা কথা ক'ব লাগিব তোমাৰ ভংগীমা এটা মই কিন্তু আধৰুৱা পালোঁ এইটো বোলে দেখা নাপালে লগা নাই হয় যি কি নহওক তোমাৰ ভৱিষ্যত আছে ধন্যবাদ ধন্যবাদ ভৱেন্দা তোমাৰ যেতিয়া নাচ দিছা তুমি মন কৰিছানে তুমি দন্তীয়া দত্ত নিচিনা কৰিছা তল অংশটো সেইখিনি নকৰিবা আৰু অকণ পেজ ধৰি তুমি নাচা নিচিনা কৰিছা সীমা বা কি ক'ব যিমান পৰা চেষ্টা কৰিবা ভৰিখন নাভাগাকৈ নাচিবলৈ তেতিয়া আৰু ধুনীয়া লাগিব ধুনীয়া ছোৱালী হয়নে ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ তোমাৰ ধন্যবাদ সংগীতা ৰভা তোমালৈও থাকিল অশেষ শুভকামনা ধন্যবাদ ধন্যবাদ দৰ্শকসকল ইমানতে সমাপ্তি ঘটিল আমাৰ চূড়ান্ত পৰ্যায়ৰ ৰং বসন্ত ৰাণী প্ৰতিযোগিতা আৰু মাথো কিছু সময়ৰ পাছতেই আপোনালোকে গম পাব কোন হ'ল শ্ৰেষ্ঠ আৰু কোন শ্ৰেষ্ঠতাৰ ইমান কাষ চাপি আহিও থমকি ৰ'বলগীয়া হ'ল কিয়নো এতিয়া সময় হৈছে আমাৰ বিচাৰকসকলৰ যোগ বিয়োগ কৰাৰ দৰ্শকসকল বিচাৰকৰ যোগ বিয়োগৰ পাছত ফলাফল এতিয়া মোৰ হাতত কোন হ'ব শ্ৰেষ্ঠ আৰু কোন শ্ৰেষ্ঠতাৰ ইমান কাষ চাপি আহিও থমকি ৰ'ব আমাৰ মাজত আছে সংগীতা ৰাভা সংগীতা কি ক'বা এতিয়া এই মুহূৰ্ততো একো ক'বলৈ মন নাই শুনিবলৈ মন গৈছে ঠিক আছে আমিও শুভকামনা যাচিছোঁ পিছে মই এতিয়া আগবাঢ়ো আমাৰ সোনিয়া শইকীয়াৰ কাষলৈ সোনিয়া কি হ'ল অলপ খেলিমেলিও হৈছিলে কি ভাবা সেইখিনিয়ে ইমান কাষ চাপি আহিও শ্ৰেষ্ঠতাৰ তোমাক আঁতৰাই পঠাব নেকি নাজানো কি হয় ইমানখিনি পালোহি ইমানখিনি পালাহি যদি ইমানখিনি পোৱাৰ পিছতো শ্ৰেষ্ঠ হ'ব নোৱাৰা তেনেহ'লে নিজৰে ভুল নহয় জানো তাৰমানে তুমি আত্মবিশ্বাস হেৰুৱাই পেলাইছা নেকি হেৰুৱা নাই চকুত চকু পানী দেখোন ভয় লাগিছে কিমান ভয় লাগিছে বহুত ভয় লাগিছে কেনেকুৱা লাগিব যদি তোমাৰ বাহিৰে আমাৰ বাকী দুগৰাকীৰ প্ৰতিযোগীয়ে শ্ৰেষ্ঠ হৈ যায় তোমাৰ পৰা নুশুনো মই মৌচুমীৰ ওচৰলৈ যাওঁ মৌচুমী তাই ভয় লাগি আছে তিনিওগৰাকী প্ৰতিযোগীৰ মনত ভিৰ দিছেহি ভয় আৰু শংকাই কোন হ'ব শ্ৰেষ্ঠ সংগীতা ৰাভা মৌচুমী তাই নে সোনিয়া শইকীয়া কিছু সময়ৰ পাছতেই আমি ফলাফল ঘোষণা কৰিম কিন্তু এই বঁটাসমূহ প্ৰদান কৰিবলৈ মই মঞ্চলৈ আমন্ত্ৰণ কৰিব বিচাৰিছোঁ এষ্ট্ৰলজাৰ ভৰত ৰাজক ৰং বসন্ত মঞ্চলৈ স্বাগতম দুৱাষাৰ আমাৰ প্ৰতিযোগীসকলক লৈ কিবা ক'ব নেকি নিশ্চয় ধন্যবাদ প্ৰথমতে এটা কথা ক'ম মই জীৱনত হৰা জিকা থাকেই ইমান এটা ছিৰিয়াছলি ল'ব নালাগে মোৰ বোধেৰে যিহেতু ময়ো মোৰ বহুত অভিজ্ঞতা আছে মই খেলুৱৈ হিচাপে গৈ আছোঁ জীৱনত হৰা জিকা থাকেই যেতিয়াই হাৰি যায় সেইটোৱেই বহুত চবতকৈ ভাল বুলি মই ভাবোঁ তেতিয়া কি হয় আৰু এবাৰ যুদ্ধ কৰাৰ তোমাৰ মানে যিটো এনকাৰেজমেণ্ট আৰু মই ক'ত ভুল কৰিলোঁ সেইটো লৈ আমি চেষ্টা কৰোঁ যেতিয়া জিকি যাওঁ মেণ্টেলি আমি ভাবোঁ আই এম বেষ্ট গতিকে সেই বস্তুটোৱে কিন্তু আমাক বৰ কষ্ট দিয়ে পিছত গতিকে মই ভাবোঁ হাৰি যোৱা মানে লুজাৰ নহয় যিজনে হাৰি যায় মই ভাবোঁ তেওঁ আকৌ
এইখন মঞ্চতে অহাবার লৈ যাব। নিশ্চয়, খুব সুন্দরকে কলে। তেনেহলে আমি পলম নকৰি ফলাফল সমূহ ঘোষণা কৰো। দর্শক আপোনালোকো উৎসুক নিশ্চয় এই ফলাফল জানিবলৈ। মই প্রথমে ঘোষণা কৰিব বিচাৰিছো রং বসন্ত রাণীর প্রতিযোগিতাৰ তৃতীয় শ্রেষ্ঠা রং বসন্ত রাণীর নাম কোন হব? আমার রং বসন্ত উৎসব 2017-র তৃতীয় শ্রেষ্ঠা রং বসন্ত রাণী হল তৃতীয় শ্রেষ্ঠা রং বসন্ত রাণী মৌসুমী তাই। মৌসুমী তাইলে অভিনন্দন। এডিশন টি ফালৰ পৰা এটা চাহপাতৰ টুপুলা, এখনি মানপত্ৰ আৰু লগতে তেওঁ লাভ কৰিছে 30,000 টকাৰ নগদ চেক। যিখিনি ভুলৰ কাৰণে আজি মই ৰৈ গৈছোঁ, শুধৰাবলৈ চেষ্টা কৰিম। তোমালৈও আমাৰ সকলোৰে তৰফৰ পৰা অশেষ শুভকামনা থাকিল আৰু যাতে বহুত দূৰ আগুৱাই যাব পাৰা। সকলোৰে বুকুৰ ধপধপনি দুয়োগৰাকীৰ মই শুনি আছোঁ, লগতে মোৰ নিজৰো। তেনেহ'লে ঘোষণা কৰোঁ, ৰং বসন্ত উৎসৱ 2017-ৰ শ্ৰেষ্ঠা ৰং বসন্ত ৰাণী হ'ল শ্ৰেষ্ঠা ৰং বসন্ত ৰাণী হ'ল কোন হ'ব? পলম নকৰোঁ। ৰং বসন্ত উৎসৱ 2017-ৰ শ্ৰেষ্ঠা ৰং বসন্ত ৰাণী হ'ল সোনিয়া শইকীয়া। আৰু লগতে অভিনন্দন থাকিল সংগীতা ৰাভালৈ। সংগীতা ৰাভা ৰং বসন্ত উৎসৱ 2017-ৰ দ্বিতীয় শ্ৰেষ্ঠা বিহুৱতী। প্ৰথমতে সোনিয়া শইকীয়াই নিজৰ বঁটাসমূহ গ্ৰহণ কৰক। তেওঁ লাভ কৰিছে এটি জাপি, এখনি মানপত্ৰ, লগতে এখনি মুগা ৰিহা আৰু এডিশ্যন টি তৰফৰ পৰা এটি চাহপাতৰ টুপুলা। আৰু সোনিয়া শইকীয়াই লাভ কৰিছে নগদ 50,000 টকাৰ চেক। আমাৰ দ্বিতীয় শ্ৰেষ্ঠা ৰং বসন্ত ৰাণী সংগীতা ৰাভাকো তেওঁ বঁটাসমূহ গ্ৰহণ কৰিবলৈ আহিবলৈ অনুৰোধ কৰিছে। এডিশ্যন টি তৰফৰ পৰা চাহপাতৰ এটা টুপুলা, এখনি মানপত্ৰ আৰু সংগীতা ৰাভাই লাভ কৰিছে নগদ 40,000 টকাৰ চেক। মই আজি এই মঞ্চত মই ধন্যবাদ জনাব বিচাৰিছো। কষ্টৰ ফল সদায় মিঠা বুলি আমাৰ বিচাৰকসকলে কৈ আহিছে। কষ্ট কৰিছা, ফলো লাভ কৰিছা, মিঠা হয়নে? মিঠা মিঠাকে তেনেহ'লে যাক ধন্যবাদ জনাব বিচাৰিছা মিঠা মিঠাকে কৈ দিয়া। এনেও কৈছেই নহয় তোমাৰ হাঁহিটো বোলে খুব ধুনীয়া। হয়, মোৰ মাক মই প্ৰথমে ধন্যবাদ জনাইছোঁ মোৰ পিছা। মোৰ গুৰু বৈদ্যজী ছাৰ, মই তেওঁক ধন্যবাদ জনাইছোঁ। ছাৰে মোক ইমানখিনি অনুপ্ৰেৰণা জনালে। ছাৰৰ যদি মোক ইমানখিনি অনুপ্ৰেৰণা নজনালে হয় মই এইখন মঞ্চত আহিব মানে নাচিব নাপালোঁ হয়। আজি বেয়া লাগিছে, মোৰ পাপালে বেছি মনত পৰিছে। কোনাই সোনিয়া শইকীয়া, তোমাৰ দেউতা য'তেই আছে সঁচাকৈ আজি গৌৰৱবোধ কৰিছে তোমাৰ এই সফলতাক লৈ। পাপাৰ বহুত ইচ্ছা আছিলে মোক নচোৱাৰ, হয়তো আজি তেওঁ থকাহেঁতেন বহুত ফূৰ্তি পালে হয়। পাপাৰ অনুপস্থিতিত
ইমানখিনি আহিব পাৰিছোঁ পাপা থকা হ'লে মই আৰু প্ৰেৰণা পালোঁ হয় নিশ্চয় তেওঁ য'তে আছে তোমাক এনেদৰে প্ৰেৰণা দিব মা আছে লগত সমূহ তোমাৰ শুভ চিন্তকসকল আছে তুমি বহুত দূৰ আগুৱাই যোৱা সোণীয়া শইকীয়া তোমালৈ শুভকামনা থাকিল এতিয়া মই আগবাঢ়িব বিচাৰিছোঁ সংগীতা ৰাভাৰ কাষলৈ সংগীতা ৰাভা কি ক'বা যি নহওক এইখিনি পৰ্যায়লৈ আহি পাইছোঁ ভাল লাগিছে যিখিনি বিচাৰকসকলে ভুলবোৰ দেখুৱাই দিলে সেইখিনি আগলৈ মই শুধৰাবলৈ চেষ্টা কৰিম ধন্যবাদ তিনিওগৰাকী বিজয়ীলৈ আমাৰ সকলোৰে তৰফৰ পৰা অশেষ শুভকামনা থাকিল ধন্যবাদ ৰং বসন্ত উৎসৱ 2017 সহযোগিতা কৰিছে ৱাইল্ড ষ্টোন মানুহেতো লক্ষ্য কৰিবই ষ্টাৰ আগৰবাতি কেপছ অটো ক্লিন চিন্দি এডিশ্যন টি সাই আর এন এস একাডেমি এস্ট্রোলজার অসম সন্তান ভরতরাজ দর্শক সকল ইমানতে সামৰণি ঘটিল ৰং বসন্ত ৰাণী প্ৰতিযোগিতা আৰু আমি লাভ কৰিলো তিনিগৰাকীকৈ শ্রেষ্ঠা ৰং বসন্ত ৰাণী আমাৰ চূড়ান্ত পৰ্যায়ৰ প্ৰতিযোগিতাসমূহ ইমানতে কিন্তু শেষ হোৱা নাই প্ৰতিযোগিতা হবলৈ এতিয়াও বাকী আছে ৰাতি বিহু হুঁচৰি আৰু মঞ্চ বিহু কিন্তু তাৰ কাৰণে আপোনালোকে মোক এতিয়া দিব লাগিব বিদায় কিন্তু কথা দিলোঁ আপোনালোকক পুনৰ লগ পোৱাৰ এই একেটা সময়তে এই একেটা অনুষ্ঠানতে ৰং বসন্ত উৎসৱ 2017 শুভৰাত্রি ফেয়াৰ এণ্ড লাভলি ৰং বসন্ত উৎসৱ আগবঢ়ালে ফেয়াৰ এণ্ড লাভলি সহযোগ কৰিলে এডিশ্যন টি ষ্টাৰ আগৰবাতি কেপছ ৱাইল্ড ষ্টোন সাই আৰ এন এছ একাডেমি আৰু ভৰতৰাজ